हे दोस्तों वेलकम टू माय यूट्यूब चैनल सिलावा डेगा। आज मैं गई आसो भाईटी और मैं बेटनी पाँव बोल भिडियो आरम्भ कर। सोनवाल सभा এতিয়া পালো তেল ডিপো। এই তেল ডিপোটো আছে চিলাপথাৰ চিলাগাঁৱত। আমি এতিয়া আহি আহি পালো আমাৰ চিলাপথাৰ ইলেক্ট্ৰিচিটি অফিচ। আমি এতিয়া ডাইৰেক্ট গৈ আছো জোনাই ৰোডৰ পৰা আমাৰ চিলাপথাৰ টাউনলৈ। এতিয়া পাইলো ডাইৰেক্ট টাউনখন। আজি দোকান বন্ধ, মানে আজি বুধবাৰ আছিলে। এতিয়া আমি পালো আমার চিলাপথাৰ সাব সেন্টার। এইটো হৈছে আমাৰ ট্ৰেইন ষ্টেচন। ফাইনালি পাই গলো বেটনি পাম। এইটো ঘড়ি বেটী পাম নকয়, এইটো ঘড়ি কয় বাউডি বুলি। বাউডিতে ঘূৰিব গৈছিলোঁ, যা সোঁতে ভিডিঅ' বনাইছিলোঁ। চাই লওক পথাৰ চথাৰবোৰ।